আপোনালোকক মোৰ এই ভিডিঅ'ত স্বাগতম জনাইছোঁ আৰু বিশেষকৈ সেইদিনাখন ইতিমধ্যে আপোনালোকক মই কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ত কি কি নামভৰ্তি আহিছে বা আপোনালোকে কোনটো কোনটো বিভাগত নামভৰ্তি কৰিব পাৰিব তাৰ বিষয়ে আপোনালোকক মই দেখুৱালোঁ বি এ বি এছ চি বি কমত নামভৰ্তিৰ বাবে মাষ্টাৰ ডিগ্ৰীৰ ক্ষেত্ৰত হওক বা বি বি এ হওক বি চি এ হওক গতিকে এই গোটেই কোৰ্চবিলাক যিমানবিলাক কৰ্চ সাধাৰণতে আপোনালোকৰ আছিলে এডমিশ্যনৰ কাৰণে সেই এডমিশ্যনৰ যিহেতু আহিছে বুলি আপোনালোকক মই জনালোঁ ষ্টেপ বাই ষ্টেপ যিখিনি প্ৰচেছ আছিল কেনেকৈ আপোনালোকে কৰিব সেইখিনি আপোনালোকক মই ক'লোঁ গতিকে আজি আচলতে এই ভিডিঅ'টি বিশেষকৈ নতুনকৈ যিসকলে এডমিশ্যন ল'ব কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ত তেওঁলোকৰ কাৰণে লৈ আহিছোঁ আৰু যিহেতু তেওঁলোকৰ হয়তো প্ৰথম যিটো প্ৰশ্ন উদয় হ'ব ইয়াত এডমিশ্যন লোৱাৰ পাছত সেয়া হৈছে কি যে তেওঁলোকৰ যিবিলাক কিতাপ সেই কিতাপবিলাক আচলতে ক'ত পাব বা কেনেকৈ তেওঁলোকে উপলব্ধ হ'ব কথাটো হৈছে যে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ত যিসকলে নামভৰ্তি কৰে তেওঁলোকৰ যি কিতাপ সেই কিতাপবিলাক কোনো ধৰণৰ বুক ষ্টলত বা তেনেকৈ তেওঁলোকে কিনিব নালাগে যিহেতু সেই কিতাপবিলাক আচলতে যিটো আপোনালোকৰ যিবিলাক চেণ্টাৰত আপোনালোকে এডমিশ্যনবিলাক ল'ব সেই চেণ্টাৰে প্ৰভাইড কৰে আপোনালোকক আচলতে যিবিলাক কিতাপ আপোনালোকে আপোনালোকৰ কাৰণে উপলব্ধ হ'ব সেই কিতাপবিলাক আপোনালোকে নিকিনিলেও হ'ব আপোনালোকে বুক ষ্টলৰ পৰা নিকিনিলেও হ'ব আপোনালোকক সেই কিতাপবিলাক যিহেতু আপোনালোকৰ যি চেণ্টাৰ আছে ষ্টাডি চেণ্টাৰ য'ত আপোনালোকে ক্লাছবিলাক কৰিব পাৰিব যিহেতু আপোনালোকে হয়তো জানে যে এই যিবিলাক ক্লাছবিলাক সেই ক্লাছবিলাক শনিবাৰে দেওবাৰে আপোনালোকৰ কৰে প্ৰায় দেওবাৰে হয় গতিকে এই ক্লাছবিলাক য'ত আপোনালোকে যিটো চেণ্টাৰ আপোনালোকে চিলেক্ট কৰিছে বা এডমিশ্যন লোৱাৰ পিছত কোনোবা নহয় কোনোবা এটা চেণ্টাৰত যিহেতু আপোনালোকে সেই গোটেই আপোনালোকৰ ডিটেইলছখিনি দিবগৈ লাগে গতিকে সেইখিনি দিয়াৰ পাছত সেই চেণ্টাৰটোৱে আচলতে আপোনালোকৰ কাৰণে আপোনালোকৰ কাৰণে যিবিলাক কিতাপ সেই কিতাপবিলাক তেওঁলোকৰ ওচৰত আহে আৰু সেই কিতাপবিলাক আপোনালোকে ল'ব পাৰে তাত গৈ আপোনালোকে মাথোঁ ইয়াত অনলাইন যেতিয়া আপোনালোকে এডমিশ্যন ল'লে লোৱাৰ পিছত সেই অনলাইন যিখন কাগজ এডমিশ্যনৰ যিখন ৰিচিপ্ট আপোনালোকে লৈ যাব তাত গৈ আপোনালোকে ক'ব যে অনলাইন এডমিশ্যন লোৱা হ'ল আৰু সেই চেণ্টাৰটোৱে আপোনালোকক কিতাপবিলাক প্ৰভাইড কৰিব অৰ্থাৎ তেওঁলোকে তাত হয়তো ইনক্লুড কৰি ল'ব গতিকে সেই চেণ্টাৰৰ আণ্ডাৰত যিহেতু আপোনালোকে থাকিব গতিকে তাত আপোনালোকে কিতাপবিলাক পাই যাব পাৰে চ' এইটো আচলতে আপোনালোকে মোক কমেণ্টত সুধিছিল যে কিতাপবিলাক আচলতে কি হ'ব বা ক'ত পাম অনলাইন আনিব লাগিব নে কিবা কৰিব লাগিব গতিকে এইখিনি আপোনালোকক মই জনাওঁ বুলি ভাবিলোঁ আপোনালোকৰ কাৰণে হেল্পফুল হোৱাকৈ গতিকে সেইখিনি জনালোঁ আৰু আপোনালোকে ইয়াত দুটা ধৰণে এডমিশ্যন ল'ব পাৰে আচলতে আপোনালোকে নিজাববীয়াকৈ এপ্লাই কৰিবই পাৰে দ্বিতীয় হৈছে আপোনালোকে চেণ্টাৰটোত গৈও যদি আপোনালোকে কয় যে মই কৃষ্ণকান্ত সন্দিকৈত বা কৃষ্ণকান্ত মুক্ত বিশ্ববিদ্যালয়ত এডমিশ্যন ল'ব বিচাৰিছোঁ তেওঁলোকেও আচলতে এপ্লাইটো কৰি দিব পাৰে বা কৰি দিয়ে গতিকে গোটেই প্ৰচেছটো আচলতে দুটা ধৰণেৰে আপোনালোকে কৰিব পাৰে যিহেতু লাষ্ট ডেটৰ কথাও আপোনালোকে মোক সুধিছিল বহুতে লাষ্ট ডেট এতিয়ালৈকে দেখোন ইয়াত উল্লেখ কৰাই নাই মই যদি আপোনালোকক গোটেই ন'টিফিকেশ্যনখন বা আপোনালোকৰ যিটো এডমিশ্যনৰ পাৰ্টটো আছে তাতে যদি আপোনালোকক দেখুৱাওঁ কেৱল এটা বস্তুৱে দেখুওৱা আছে এডমিশ্যন টু জুলাই টুৱেণ্টি টুৱেণ্টি ফাইভ ছেচন নাও অ'পেন সেনেকৈ বুলি দি আছে আৰু আপোনালোকে যদি সেই গোটেই পাৰ্টটোত চাই তেতিয়াহ'লে ইয়াত এটা বস্তুৱে লিখা আছে সেয়া হৈছে কি যে আপোনালোকৰ যিটো এডমিশ্যন প'ৰ্টেল অ'পেন হৈ থাকিব ছটা বজালৈকে গতিকে ছটা বজাত ৰাতিপুৱাৰ পৰা আচলতে অ'পেন কৰিব আৰু মিড নাইটলৈকে আপোনালোকৰ থাকিব হেল্পলাইন কেইটামান দিছে নাম্বার আপনাদের তাতো গিয়ে তাতো আর স্টাডি সেন্টার কত করব অর্থাৎ কত আপনার করিব পারে সার্চও করবেন স্টাডি সেন্টার বিলাক সো ই আপনারা প্রোগ্রেমটা সিলেক্ট কৰি কিনে ধর মানে যদি সিলেক্ট করলো মাস্টার অফ আর্টস ইন হিস্ট্রি করল ধর তারপর মূল লোকশন তো বিচার লোকশনটা মানে ধর চাইদেও দিছো এনে মানে কিনাটা দিছো দিয়াৰ লগে লগে মোৰ ইয়াত চাওক ইয়াত আহি গৈছে চেণ্টাৰবিলাকৰ নাম চ' মৰাণ কলেজ এটা আহিছে তাৰপিছত আপোনালোকে কি কি প্ৰভাইড কৰিছে গোটেই বস্তুখিনি ইয়াত দিছে দ্বিতীয়টো আপোনালোকক ইয়াত দিছে নাম যিটো আপোনালোকৰ ঘৰৰ ওচৰত হ'ব সেইটোৱে আপোনালোকে চেণ্টাৰটো ল'ব যিহেতু চিলেক্ট কৰিলে আপোনালোকৰ সুবিধা হ'ব বৰহাট বি পি পি মেম'ৰিয়েল কলেজ এনেকৈ বুলি দিছে আপোনালোকক সোণাৰী কলেজ দিছে যিকেইটা কলেজ এভেইলেবল হ'ব সেইকেইটা কলেজৰ আচলতে আহিছে মৰাণ মহিলা মহাবিদ্যালয় বুলি দিছে গতিকে এনেকৈ আচলতে আপোনালোকৰ যিখিনি চেণ্টাৰ আপোনালোকে চিলেক্ট যেতিয়া কৰিব তাত আপোনালোকে এইটো পাই যাব চেণ্টাৰবিলাক আৰু প্ৰগ্ৰেম ৱাইজ আপোনালোকে চিলেক্ট কৰিব পাৰে আৰু যিখন আপোনালোকৰ কাষৰ বা আপোনালোকৰ ওচৰৰ সেই চেণ্টাৰটো চিলেক্ট কৰিলে আপোনালোকৰ বিভিন্ন ক্ষেত্ৰত সুবিধা হয় গতিকে সেইখিনি আপোনালোকে চিলেক্ট কৰিব গতিকে ইয়াত চাওক ইয়াতো মই লাষ্ট ডেটত যদি চাই তেতিয়াহ'লে নাই ইয়াতো ক'তো লাষ্ট ডেটৰ ইনফৰমেচন প্ৰভাইড কৰাই নাই গতিকে এনেকৈ আচলতে লাষ্ট ডেটৰ প্ৰভাইড কৰা নাই গতিকে লাষ্ট ডেট কেতিয়া দিব নিশ্চয় তেওঁলোকে অৱগত কৰিব আৰু যেতিয়াই দিয়ে আপোনালোকক মই আপোনাক আপোনালোকক মই জনাবলৈ সম্পূৰ্ণ চেষ্টা কৰিম গতিকে আজিলৈ আপোনালোকক এই সৰু ভিডিঅ'টো আপোনালোকৰ কাৰণে আগবঢ়ালোঁ এইখিনি কথাক লৈ আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে ভাল পালে আৰু যদি ভাল পালে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইবো কৰি দিব লগতে কাষত থকা যিটো বেলাইকেন সেইটো প্ৰেছ কৰি ৰাখিব আজিলৈ ইমানেই ধন্যবাদ